Hello everyone, welcome to Assamese classroom and myself Ankur. So আমি ইয়াৰ আগৰ যিটো ভিডিঅ' আছিলে সেইটোত তোমালোকৰ দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন বুলি যিটো পয়েম আছে সেইটো এটা অসমীয়াত এক্সপ্লেনেশ্যন দিব ট্ৰাই কৰিছিলোঁ। আজি এই ভিডিঅ'টোত তোমালোকৰ সেই তাত যিবিলাক টেক্সট বুকত যিবিলাক কুৱেশ্যন আছে সেইবিলাকৰ মই আনচাৰবিলাক কৰি দিব ট্ৰাই কৰিম। আৰু যদিহে তোমালোকে সেই আগৰ পয়েমটোৰ এক্সপ্লেনেশ্যনটো চোৱা নাই সেই ভিডিঅ'টো চাই ল'বা এবাৰ শেষলৈকে। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। তো আমি কুৱেশ্যন আনচাৰবিলাক চাওঁ, যিটো থিংকিং এবাউট দ্য পয়েম বুলি যিখিনি কুৱেশ্যন আছে সেইখিনি। হু আৰ দ্য কেৰেক্টাৰ্ছ ইন দিছ পয়েম, লিষ্ট দেম উইথ দেয়াৰ পেট নেমছ। তো আমাক ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে যে যিটো বেলাড বা পয়েম আছিলে আমাৰ সেইটোত কেৰেক্টাৰকেইটা কি কি আছিলে আৰু সিহঁতৰ তাৰোপৰিও সেই বেলিণ্ডাৰ যিবিলাক পেটছ আছিলে পেটছবিলাকৰ নামটো আৰু সিহঁতৰ নামটো আৰু কি কি প্ৰাণী আছিলে সেইকেইটা বৰ্ণনা কৰিব কৈছে, বা বৰ্ণনা কৰিব নহয় আচলতে লিখি দিব কৈছে। তো আনচাৰটো চাওঁ আমি। The characters in this poem are Belinda, a little girl, and her pets, a little black kitten, a little grey mouse, and a yellow dog, a little pet dragon, and a pirate. তো কি কি আছিলে? বেলিণ্ডা নামৰ এজনী ছোৱালী আছিলে, দেন তাইৰ পেটকেইটা কি কি আছিলে? যে এটা কিটেন আছিলে, মেকুৰী পোৱালি আছিলে, এটা মাউচ আছিলে, গ্ৰে মাউচ, এই য়েল্ল' ডগ আছিলে, দেন এ লিটল পেট ড্ৰেগন আৰু এজন জলদস্যু আছিলে। কেৰেক্টাৰকেইটা সেইকেইটাই। তো পেট নেমকেইটা আৰু কেৰেক্টাৰ্ছকেইটা চাই লোৱা। কিটেনটো কি আছিলে? মেকুৰীটোৰ নাম কি আছিলে? ইংক। মাউচটোৰ নাম ব্লিংক, ডগটোৰ নাম মাষ্টাৰ্ড আৰু ড্ৰেগনটোৰ নাম কাষ্টাৰ্ড। তো সেইটো হ'ব। দেন নেক্সট কুৱেশ্যন চাওঁ, কুৱেশ্যন নম্বৰ 2। হোৱাই ডিড কাষ্টাৰ্ড ক্ৰাই ফৰ এ নাইচ চেফ কিছ। যে কাষ্টাৰ্ড নামৰ যিটো ড্ৰেগন আছিলে আমাৰ বেলাটোত যিটো ড্ৰেগনৰ কথা বৰ্ণনা কৰিছে, সি কিয় এটা পিঞ্জৰাৰ বাবে, সুৰক্ষিত পিঞ্জৰাৰ বাবে কান্দিছিলে বা সেইটো বিচাৰিছিলে মানে। হোৱাই ইজ দ্য ড্ৰেগন কল্ড কাৱাৰ্ডলি ড্ৰেগন। আৰু সেই ড্ৰেগনটোক কিয় ভয়াতুৰ ড্ৰেগন বুলি কোৱা হয়? কিয় কোৱা হয়? সি খুব ভয় খাইছিলে যদিও, আৰু অন্যহাতে ঘৰটোৰ বাকীবিলাক সদস্য যিবিলাক কেৰেক্টাৰ আছিলে চবেই ব্ৰেভ আছিলে। কাষ্টাৰ্ড ক্ৰাইড ফৰ এ নাইচ ছেফ কেছ বিকজ ইট ৱাজ ভেৰি কাৱাৰ্ড এণ্ড ৱাজ স্কেয়াৰ্ড ভেৰি ইজিলি। তো কাষ্টাৰ্ডে কিয় কান্দিছিলে বা কিয় হেৰি কৰিছিলে? যে সি খুব ভয়াতুৰ আছিলে আৰু অলপতে ভয় খাইছিলে। ইট ইজ কল্ড কাৱাৰ্ডলি ড্ৰেগন। আৰু ইয়াক কি কোৱা হয়? মানে বেলিণ্ডাই বা অন্যান্য প্ৰাণীবিলাকে কি কয়? কাৱাৰ্ডলি, ভয়াতুৰ ড্ৰেগন বুলি কয়। বিকজ এভৰি ওৱান এলছ ইন দ্য হাউচ ইজ ভেৰি ব্ৰেভ ৱেল দ্য ড্ৰেগন ইজ দ্য অনলি ওৱান হু ফিয়াৰ্ছ এ লট এণ্ড লুকছ ফৰ এ নাইচ ছেফ কেজ ফৰ হিমছেল্ফ। আৰু যিহেতু ঘৰৰ সকলোবিলাক প্ৰাণী ইনক্লুডিং বেলিণ্ডা নামৰ ছোৱালীজনী, সিহঁত সকলো সাহসী আছিল কাৰ বাহিৰে? যিটো ড্ৰেগন আছিল ড্ৰেগনটোৰ বাহিৰে। বেলিণ্ডা আৰু সেই যিটো ড্ৰেগন আছিলে সি খুব ভয় খাইছিলে আৰু নিজৰ বাবে এটা সুৰক্ষিত ভাল পিঞ্জৰা বিচাৰিছিলে। বেলিণ্ডা ইজ এজ ব্ৰেভ এজ এ বাৰেল ফুল অফ বিয়েৰ্ছ। বাৰেল ফুল অফ বিয়েৰ্ছ মানে মই তোমালোকক আগৰ ভিডিঅ'ত কৈছিলোঁ, সেইটো এটা ফ্ৰেজ হয়, সাহসী মানুহক বুজাবলৈ ব্যৱহাৰ কৰে। গতিকে বেলিণ্ডা খুব সাহসী ছোৱালী আছিলে। ইংক এণ্ড ব্লিংক কেন চেজ লায়নছ এণ্ড মাষ্টাৰ্ড ইজ এজ ব্ৰেভ এজ এন এংগ্ৰি টাইগাৰ। আৰু ইংক ব্লিংক নামৰ যোনটো মেকুৰী আৰু নিগনি আছিলে, সিহঁতে যে সিংহকো পিছা কৰিব পৰা সমান সাহসী আছিলে। আৰু মাষ্টাৰ্ড নামৰ কুকুৰটো যে এটা খঙত থাকিলে এটা বাঘ যিমান সাহসী হ'ব, যিমান খঙাল হ'ব, তেনেকুৱা আছিলে কুকুৰটো। আৰু কাষ্টাৰ্ডে খুব ভয়াতুৰ আছিলে, সেইবাবে তাক কাৱাৰ্ডলি ড্ৰেগন বুলি কোৱা হয়। দেন কুৱেশ্যন নম্বৰ 3। বেলিণ্ডা টিকলড হিম। টিকল মানে কলকলাই দিয়া। চি টিকলড হিম আনমাৰ্চিফুলি। হোৱাই? যে বেলিণ্ডাই যে তাক কিলকিলাই দিছিলে, আনমাৰ্চিফুলি যে কিলকিলাই দিছিলে, কিয় কিলকিলাই দিছিলে সুধিছে আমাক। তো আনচাৰটো চাওঁ আমি। টিকলিং অলৱেজ ৱৰ্কছ অন পিপল। যে মানুহক কিলকিলাই দিলে সেইটোৱে কাম কৰে। কি কৰে? হুৱা এ লিটল চফ্টা চ' বেলিণ্ডা টিকল দ্য ড্ৰেগন আনমাৰ্চিফুলি এজ ইট ৱৰ্ক এ লট অন হিম। আৰু বেলিণ্ডাই সেইটো কাৰণে টিকল কৰিছিলে, সেইকাৰণে কিলকিলাই দিছিলে যে সেইটোৱে কিবা এটা কাম কৰক বুলি ভাবি। ইভেন ডেছপাইট বিং এ ড্ৰেগন, কাৰণ ড্ৰেগন এটাৰ হোৱাৰ পাছতো এ টিকলিং কুড ডিষ্টাৰ্ব হিম। আৰু ড্ৰেগন এটাৰ নিচিনা প্ৰাণী এটা হোৱাৰ পাছতো টিকল কৰিলত সি আমনি পাইছিলে। দিছ শ্ব'ড হিজ কাৱাৰ্ডাইজ অন হুইচ এভৰি ওৱান লাভড। আৰু সেই টিকল কৰিলত যে সি যে ভয় খাইছিলে বা আমনি পাইছিলে, সেইটো দেখি চবেই হাঁহিছিলে। আৰু সেই তাক ভয় খুৱাব কি কয় মানে লাজ দিবলৈ কোৱাৰ নিচিনাকৈ আৰু সেই বেলিণ্ডাই টিকল কৰি দিছিলে। নেক্সট কুৱেশ্যনটো, কুৱেশ্যন নম্বৰ 4। দ্য পয়েট has employed many poetic devices in the poem. For example, clenched his trail like iron in dungeon. The poetic device here is a simile. Can you with your partner list some more such poetic device used in the poem? যে পয়েমটোত বা বেলাটোত কিছুমান poetic device আছে। simile মানে কি হয়? কাৰোবাৰ এটাৰ লগত ৰিজোৱা, তেনেকৈ অন্যান্য কিছুমান থাকে, মেটাফৰ থাকে, পাৰ্চনিফিকেশ্যন থাকে, সেইবিলাক থাকে। তো আমাক ইয়াত সুধিছে যে এই পয়েমটোত তোমালোকে কিবা কিবি পয়েটিক ডিভাইচ দেখিছা নেকি? হা,
তো পয়েটিক ডিভাইচক বুজাবলৈ হ'লে তোমালোকৰ এটা মই বেলেগ ভিডিঅ' বনাব লাগিব আটাইবিলাক পয়েটিক ডিভাইচ ভিডিঅ' পয়েটিক ডিভাইচ বুজাবৰ বাবে কিন্তু ইয়াতে তোমালোকৰ সিমানখিনি জনাৰ এতিয়া প্ৰয়োজন হোৱা নাই গতিকে মই জাষ্ট তোমালোকক কৈ দিছোঁ যিটো এটা বস্তুৰ লগত তুলনা কৰে সেইটোক কোৱা হয় চিমিলি গতিকে আমি এটা চিমিলি পাইছোঁ যে কি মাউথ লাইক এ ফায়াৰ প্লেচ যে জুই জ্বলি থকা ঠাইৰ নিচিনাকৈ মুখখনক তুলনা কৰা হৈছে দেন ৰিপিটিশ্যন যিটো ৰিপিট হৈছে দ্য ৰিপিটেটিভ ইউজ অফ দ্য ৱৰ্ড লিটল ইন দ্য ষ্টেঞ্জা 1 1 নম্বৰ ষ্টেঞ্জাটোত যে লিটল শব্দটো খুব কি কৈছে ৰিপিট হৈছে সেইটো এটা পয়েটিক ডিভাইচ দেন কুৱেশ্যন নম্বৰ 5টো চাওঁ ৰিড ষ্টেঞ্জা 3 এগেইন টু ন' হাউ দ্য পয়েট ডেছক্ৰাইবছ দ্য এপিয়াৰেঞ্চ অফ দ্য ড্ৰেগন যে থাৰ্ড ষ্টেঞ্জাটো 3 নম্বৰ ষ্টেঞ্জাটো যিটো আছিলে সেইটো আকৌ এবাৰ পঢ়িব কৈছে যে ড্ৰেগনটোৰ এপিয়াৰেঞ্চটো কেনেকৈ বৰ্ণনা কৰিছে সেইটো চাবৰ কাৰণে তো মই আনচাৰটো কৈ দিছোঁ চাই লোৱা ইন দ্য থাৰ্ড ষ্টেঞ্জা তৃতীয় ষ্টেঞ্জাটোত দ্য পয়েট ডেছক্ৰাইবছ দ্য এপিয়াৰেঞ্চ অফ দ্য ড্ৰেগন এজ হেভিং বিগ শাৰ্প টিথ স্পাইক অন দ্য টপ অফ দ্য বডি এণ্ড স্কেলছ আণ্ডাৰনিথ ইট তো কেনেকৈ বৰ্ণনা কৰিছে যে খুব চোকা দাঁত আছিলে আৰু মূৰৰ ওপৰত কি আছিলে যে কাঁইটৰ নিচিনা আছিলে আৰু যিটোত সিহঁতৰ সৰীসৃপ প্ৰাণীবিলাকৰ তল ছাইডটো কি হয় অলপ ডাঠ হয় গতিকে তেনেকুৱা আছিলে দ্য ড্ৰেগনছ মাউথ হেড ফায়াৰ ড্ৰেগনৰ মুখত ফায়াৰ আছিলে ড্ৰেগনটোৰ মুখত জুই আছিলে ডাছ হেজ বিন কল্ড এ ফায়াৰ প্লেচ আৰু সেইটোক ফায়াৰ প্লেচ বুলি কোৱা হৈছে হিজ নষ্ট্ৰিলছ মানে নাকৰ ফুটাকেইটা বা নাকৰন্ধ্ৰ বুলি যিটো কোৱা হয় হেভ বিন কম্পেয়াৰ্ড টু চিমনি কিহৰ লগত তুলনা কৰা হৈছে যে য'ৰ পৰা ধোঁৱা নিৰ্গত হয় চিমনিবিলাক সেই চিমনিৰ লগত তাৰ ড্ৰেগনটোৰ নাকৰ ফুটাকেইটা তুলনা কৰা হৈছে সেইটো হ'ল কুৱেশ্যন নম্বৰ 5 এণ্ড কুৱেশ্যন নম্বৰ 6টো চাওঁ কেন ইউ ফাইণ্ড আউট ৰাইম স্কিম অফ 2 or 3 ষ্টেঞ্জাছ অফ দ্য পয়েম যে ৰাইম স্কিমটো মই ৰাইম স্কিমটো তোমালোকক কথাটোৱে কৈছিলোঁ যে সেইটো ৰাইম স্কিমটো হ'ব কি এ বি বি মানে ফাৰ্ষ্ট দুটা লাইনত এ যিটো ধৰা মাউচ আছে হাউচ আছে ধৰা সেইটো এ বুলি ধৰিব লাগিব দেন মাষ্টাৰ্ড কাষ্টাৰ্ড আছে সেইটো বি বুলি ধৰিলে একেই হ'ব নাই গতিকে সেইটো ৰাইমটো কি হয় ইয়াৰ ৰাইমটো এ বি কুৱেশ্যন নম্বৰ 7 ৰাইটাৰ্ছ ইউজ ৱৰ্ডছ টু গিভ আছ এ পিকচাৰ অৰ ইমেজ উইদাউট একচুৱেলি ছেইং হোৱাট দে মিন যে কিবা এটা বুজাবৰ বাবে পয়েট বা ৰাইটাৰবিলাকে কি কৰে এটা পিকচাৰ বা ইমেজ আমাক দেখায় কেন ইউ ট্ৰেছ চাম ইমেজেছ ইউজ ইন দ্য পয়েম তুমি কিছুমান এনেকুৱা ধৰণৰ ইমেজ পয়েমটোত পোৱা নেকি যিবিলাকে আচলতে বেলেগ এটা কথা কৈছে কিন্তু বেলেগ এটা বস্তু বুজাইছে সেইটো আনচাৰটো চাই লোৱা তোমালোকে ৰাইটাৰ্ছ অলৱেজ ইউজ ছাচ ফ্ৰেজেছ এণ্ড ৱৰ্ডছ ডেট ডু নট টেল আছ ডাইৰেক্টলি এবাউট হোৱাট দে মিন বাট অলৱেজ গিভছ আছ এন ইণ্ডিকেশ্যন অফ দ্য মিনিং ৰাইটাৰ কিছুমান ফ্ৰেজ বা ৱৰ্ডছ বা কিছুমান ইমাজিনেশ্যন ইউজ কৰে যিবিলাকে সেইটো ডাইৰেক্টলি মিন নকৰে কিন্তু সেইটোৰ পৰা আমি ক্লু এটা পাওঁ যে কি বুজাব বিচাৰিছে ইউজ অফ ছাচ ইমেজেছ ইন দ্য পয়েমছ ইজ এনেকুৱা ইমেজ কিছুমান হ'ল দ্য ফলোয়িং মাউথ লাইক এ ফায়াৰ প্লেচ জুইৰ নিচিনা মুখ চিমনি ফৰ এ নোজ নাকটোৰ কাৰণে চিমনি ব্যৱহাৰ কৰিছে ব্ৰেভ এজ এ বাৰেল ফুল অফ বিয়েৰ্ছ খুব সাহসিকতাৰ পৰিচয় দিবৰ কাৰণে বেলিণ্ডাৰ ক্ষেত্ৰত সেইটো ইউজ কৰিছে ব্ৰেভ এজ এ বাৰেল ফুল অফ বিয়েৰ্ছ ব্ৰেভ এজ এ টাইগাৰ ইন এ ৰেজ যে টাইগাৰৰ নিচিনা খঙাল সেইটো এটা ইমেজ ব্যৱহাৰ কৰিছে ৱেণ্ট এট দ্য পাইৰেট লাইক এ ৰবিন এট এ ৱৰ্ম যে পাইৰেটটোৰ ওপৰত একদম ৰবিনটোৱে পোক খেদি গ'ল এণ্ড চ' ফৰ্থ আৰু অন্যান্য কিছুমানো আছে সেইটো আচলতে যিটো কিবা এটা বস্তুৰ লগত সেইটো তুলনা কৰা হৈছে মানে সেইটো বুজাবলৈ গৈছে যে মাউথ লাইক এ ফায়াৰ প্লেচ মানে মুখখন জুই নহয় আচলতে মানে জুই জ্বলা ঠাই নহয় আচলতে কিন্তু মুখখনক জুই জ্বলাৰ ঠাইৰ লগত তুলনা কৰিবলৈ সেই তেনেকৈ আটাইকেইটা ফ্ৰেজ ইউজ কৰিছে ইয়াতে কুৱেশ্যন নম্বৰ 8টো চোৱা ডু ইউ ফাইণ্ড দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন টু বি এ চিৰিয়াছ অৰ লাইট হাৰ্টেড পয়েম তুমি এইটো চিৰিয়াছ পয়েম বুলি ভাবা নে ধেমালি বা এনজয়েবল পয়েম বুলি ভাবা তো ডেফিনেটলি এনজয়েবল পয়েম ন গিভ ৰিজনছ টু ছাপৰ্ট ইউৰ আনচাৰ তোমাক সমৰ্থন আগবঢ়াব কৈছে ছাপৰ্ট দিব কৈছে তোমাৰ আনচাৰটোৰ লগত তো আনচাৰটো চোৱা দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন ইজ এ ভেৰি লাইট এণ্ড ফানি পয়েম সেইটো খুব এটা ফানি পয়েম হয় মিন টু বি এনজয়ড বাই এভৰিৱান সকলোৰে মানে এনজয় কৰিব পৰা এটা কবিতা কোনো চিৰিয়াছ কবিতা বা বেলাড নহয় দ্য পয়েম হেজ বিন ৰিটেন উইথ এ ফিক্স ৰাইম স্কিম পয়েমটো ফিক্স ৰাইম স্কিমত লিখা হৈছে মানে সেইটো এ বিকে লিখা হৈছে মেক্স ইট ভেৰি ইজি এণ্ড এনজয়েবল টু ৰিড আৰু খুব সহজভাৱে আৰু আমোদ পোৱাকৈ পঢ়িব পৰাকৈ সেইটো সুবিধা কৰি দিছে কবিয়ে ইভেন ইন চম লাইন্স দ্য পয়েট হেজ ইউজ ৰং স্পেলিং টু মেইনটেইন দ্য ৰাইম স্কিম আনকি কিছুমান ষ্টেঞ্জাত বা কিছুমান লাইন্সত কি কৈছে পয়েটজনে কিছুমান ৱৰ্ড মানে ভুলকৈ লিখি দিছে স্পেলিংটো কিয়নো সেই ৰাইমটো মিলাবৰ কাৰণে দ্য ফিচাৰ্ছ অফ বেলিণ্ডা এণ্ড হাৰ পেটছ ডেছক্ৰাইব ইন দ্য পয়েম মেক কোৱাইট ফানি যে বেলিণ্ডা আৰু তাইৰ পেটছবিলাক সেইবিলাকৰ যিটো বৰ্ণনা দিছে সেইটো খুব হাঁহি উঠা বেলিণ্ডাছ ব্ৰেভাৰী হেজ বিন কম্পেয়াৰ্ড টু এ বাৰেল ফুল অফ বিয়েৰ্ছ এ লিকুইড ছাবষ্টেঞ্চ
আৰু সেইটো যিটো তাইক মই কৈছোঁ যে বাৰেল ফুল অফ বিয়াৰ্ছটো সাহসিকতাৰ পৰিচয় দিবলৈ সেইটো ফ্ৰেজ ব্যৱহাৰ কৰা হয় অল দ্য টিনি ক্ৰিচাৰ চাচ এজ দ্য কিটেন এণ্ড দ্য মাউচ হেভ বিন শ্ব'ন চ' ব্ৰেভ ডেট কেন দে কেন স্কেয়াৰ এ লায়ন এণ্ড দ্য ডগছ ব্ৰেভাৰী এজ লাইকছ টাইগাৰ ৰেজ আৰু সেইটো ধেমেলীয়া যে বাঘৰ নিচিনা খঙাল আৰু সেইবিলাকে নিগনিটোৱে হেৰি মেকুৰীটোৱে যে সিংহ এটা খুব পিছা কৰিব পাৰিব সেইবিলাকো মানে খুব ধেমেলীয়াকৈ লিখিছে আচলতে দ্য বিগেষ্ট অফ ডেম অল দ্য ড্ৰেগনটো যিহেতু চবতকৈ ডাঙৰ ড্ৰেগনটোৰ ক্ষেত্ৰত কি হৈছে দ্য ড্ৰেগন ইজ অনলি ওৱান হু হেজ বিন শ্ব'ন এজ এ কাৱাৰ্ড এণ্ড চফ্ট বিন যিটোৱে ড্ৰেগনটো কি হৈছে যে ভয় খোৱা এটা ক্ৰিয়েচাৰ হিচাপে দেখুওৱা হৈছে হু লুকছ ফৰ এ কেজ ফৰ হিমছেল্ফ যি নিজৰ বাবে নিজক সুৰক্ষিত কৰিবৰ বাবে সদায় এটা কেজ বিচাৰিছিলে হুইচ ইজ ভেৰি আইৰনিক যিটো মানে ড্ৰেগন এটাই যে ভয় খাব বেলেগ প্ৰাণীক দেখি সেইটো মানে খুব এটা আইৰনি হয় আচলতে হেন্স মেকিং দ্য পয়েম ফানি গতিকে সেইবিলাক বৰ্ণনা দি কবিয়ে কবিতাটো খুব ধেমেলীয়া কৰিছে হ'ল কুৱেশ্যন নম্বৰ 9টো চোৱা দিছ পয়েম ইন বেলাড ফৰ্মছ টেল এ ষ্টৰী বেলাড ফৰ্মত কি হয় এটা ষ্টৰী কয় বেলাডবিলাকে হেভ ইউ কাম এক্ৰছ এনি চাচ মডাৰ্ণ চং অৰ লিৰিক ডেট টেলছ এ ষ্টৰী যে তোমাৰ ক্ষেত্ৰত তেনেকুৱা কিবা ষ্টৰী বা লিৰিক আছে নেকি ইফ ইউ ন' ওৱান টেল ইট টু দ্য ক্লাছ কালেক্ট চম চংছ এজ এ প্ৰজেক্ট যে আৰু কিছুমান তোমাক যদি তুমি পাইছা তেনেকুৱা তোমাৰ কিবা ষ্টৰী পাইছা বা পঢ়িছা বা শুনিছা সেইবিলাক তোমাক ক্লাছত ক'ব কৈছে সেইটো তোমালোকৰ ইমান ইম্পৰ্টেণ্ট নহয় সেইবাবে মই কৰি দিয়া নাই তোমালোকে ট্ৰাই কৰি চাব পাৰা চ' সেইবিলাকে আছিল কুৱেশ্যনবিলাক তো মই ছল্ভ কৰি দিব ট্ৰাই কৰিছিলোঁ আশা কৰিছোঁ তোমালোকৰ বাবে হেল্পফুল হ'ব তো ইয়াৰ পাছৰ ভিডিঅ'বিলাকত মই নেক্সট তোমালোকৰ যিবিলাক পয়েম আছে বা চেপ্টাৰ আছে সেইবিলাক ডিছকাছ কৰি যাম চ' থেংক ইউ অল